Hello guys, আজি মোৰ বেক সেশন আছিলে, সো বেপৰ গোইং টু দা জিম, সো মই অলপ চেক কৰিলো নিজৰ বেকটো. সো গাইস, জিম যোৱাৰ আগতে মই চাইটা ডিম বইল কৰিছো, সো এজ এ প্ৰি ৱৰ্কআউট মই ললো. এণ্ড গাইস, মোৰ পৰা ভিউটো বহুত ভাল লাগিছে. সো গাইস, ডিমটো ৰেডি হ'ল, সো এতিয়া খাম এণ্ড ৰেডি ফৰ দা জিম. সো জিমত পালো. সো মোৰ আজি বেক সো ফুল ডাউনৰ পৰা ষ্টাৰ্ট কৰিলোঁ. ভিডিঅ'টো চাই ভাল লাগিলে দেন প্লিজ ছাবস্ক্ৰাইব কৰিব সকলোৱে, এণ্ড থেংক ইউ.